পোহৰৰ উৎসৱ দীপাৱলী আৰু কালী পূজালৈ মাজত মাত্ৰ তিনিটা দিন বাকী থকা অৱস্থাত শিৱসাগৰৰ আতচবাজী দোকানতো দেখা গৈছে গ্ৰাহকৰ ভিৰ। মই দেখুৱাইছোঁ শিৱসাগৰৰ জে পি আগৰৱালা জ্যোতিপ্ৰসাদ আগৰৱালা পথৰ কাষৰ এখন হ'লচেল ব্যৱসায়িক প্ৰতিষ্ঠানলৈ, য'ত আচলতে ইয়াত পাইকাৰী মূল্যত ইয়াত ফটকা তথা আতচবাজী বিক্ৰী কৰি থকা পৰিলক্ষিত হৈছে। মই জানিবলৈ চেষ্টা কৰিম আচলতে কি কি এইবাৰ ফটকা নতুনকৈ আহিছে আতচবাজী, আৰু ইয়াত সঠিকভাৱে যিধৰণে আচলতে আতচবাজী ৰাখিব লাগে সেই ব্যৱস্থা কৰিছে নাই, সকলোখিনি জানিব বিচাৰিম। ইয়াত ব্যৱসায় প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী কোন আছে মই স্বত্বাধিকাৰীসকলৰ পৰা ভাষ্য ল'ম, কিন্তু তাৰ পূৰ্বে ইয়াত একাংশ গ্ৰাহকো আছে, মই তেওঁলোকৰ পৰা জানিব বিচাৰিম। দাদা ক'ৰ পৰা আহিছে? মই ইয়াৰে কওঁ। হয়, এইবাৰ কেনেকুৱা ধৰণৰ চলিছে প্ৰস্তুতি? বেয়া চলা ঠিকে আছে মোটামুটি। বিক্ৰী কৰিছে নে নিবলৈ আহিছে? বিক্ৰী কৰিছোঁ, নিবলৈ আহিছোঁ। হয়, এইবাৰ নতুন কি কি আহিছে? নতুন না, আগৰ বস্তুখিনি আহিছে, আগৰ যিখিনি আহে তেনেকৈ আহিছে। হয়, কি কি আহে আছে তথাপিতো? আগৰ জানিলে আগৰ 28 জানি, তাৰপৰা লৰি এইবিলাকে আছে আৰু। আৰু গ্ৰীণ গ্ৰীণ কেকাছ হৈ সেইটো আছে। মই আৰু এগৰাকী কি দেখাইছোঁ, ইয়াৰ দেখিছে হাতে হাতে আতচবাজী। মই দাদা বিক্ৰী কৰিছে নে নিবলৈ আহিছে? নিবলৈ আহিছে। নিবলৈ ক'ৰ পৰা আহিছে? মই মৰাণৰ পৰা। মৰাণৰ পৰা আহিছে, বহুত দূৰ আহিছে। হয় হয়, এইবাৰ কি কি লৈছে? অলপ সৰু সুৰা বস্তুৱে, কলগছ, চকৰি, ফেঞ্চি এইবিলাকে। হয় হয়, এয়া দাম দৰ ঠিকে আছে? দাম দৰ এতিয়ালৈকে সোধা নাই বাৰু, চিনাকি কাৰণে আহিছোঁ আৰু। হয়, মই ইয়াৰ দেখুৱাইছোঁ, এয়া মই আৰু ইয়াৰ যিগৰাকী যিসকল আছে স্বত্বাধিকাৰী তেওঁলোকৰ পৰা জানিব বিচাৰিম। দাদা আৰু প্ৰদূষণৰ ওপৰতো বিশেষ গুৰুত্ব দিবলৈ কোৱা হৈছে আহ্বান জনাইছে, তাৰ প্ৰতি কি লক্ষ্য ৰাখিছে? চৰকাৰে যোনটো গাইডলাইন দিছে তাৰ মতে আমি চলি আছোঁ। গাইডলাইন মানিছোঁ সেইটোৱে। আৰু যিবিলাক ধৰি লওক অগ্নি নিৰ্বাপনৰ বাবে আছে আছে সকলো আছে। হয় হয়, সকলো তেওঁলোকে নীতি যিবিলাক নীতি নিৰ্দেশনা দিছে প্ৰশাসনে, সেই নীতি নিৰ্দেশনা অনুসৰিয়ে তেওঁলোকে বিক্ৰীৰ ব্যৱস্থা কৰিছে। সেয়া এটা ভাল লগা দিশ যে আৰু অত্যাধিক আচলতে অতি উচ্চ প্ৰাবল্য ফটকা তেওঁলোকে বিক্ৰী কৰা নাই। ইয়াত যিবিলাক কম প্ৰাবল্য আছে সেইবিলাক বিক্ৰী কৰা বুলি আমি জানিব পাৰিছোঁ, আৰু গ্ৰাহক আছে আমি তেওঁলোকৰ পৰাও জানিব বিচাৰিম। ক'ৰ পৰা আহিছে? মই ইয়াৰে। ইয়াৰে কেনেকুৱা চলিছে এবাৰ? ঠিকেই দেখা গৈছে যে শিৱসাগৰৰ যিবিলাক আতচবাজীৰ ব্যৱসায়িক প্ৰতিষ্ঠান আছে সেই আতচবাজীৰ ব্যৱসায়িক প্ৰতিষ্ঠানবিলাকত লাহে লাহে ভিৰ পৰিলক্ষিত হৈছে, যিহেতু আৰু মাজত মাত্ৰ তিনিটা দিন বাকী আছে। মই ইয়াৰ মাজতে জানিব বিচাৰিম দাদা, এইবাৰ দেখা গৈছে যে পৰিৱেশ প্ৰদূষণৰ কথাও আহিছে, গতিকে ইয়াৰ প্ৰতি কেনেধৰণে গুৰুত্ব আৰোপ কৰা হৈছে? অলপ কম ফুটাব লাগিব, অলপ ফিল্ডত গৈ ফুটালে ভাল এইবিলাক পলিউচনৰ কাৰণে। আৰু আগতে আজিৰ পৰা কিছু বছৰ আগতে যিবিলাক উচ্চ প্ৰাবল্য আছিলে তেনে ফটকা লাহে লাহে কমি আহিছে নেকি? বিক্ৰী বহুতেই কমিছে ফটকা আজিকালি, আগৰ সমান এতিয়া বিক্ৰী নাই। আজিকালি ময়ো আগতে যিমানখিনি ফুটাওঁ এতিয়া তাৰ মানে 10% নুফুটাওঁ। হয় হয়, নিজেই বহুত সজাগো হৈছে আচলতে, পূৰ্বৰ তুলনাত বিক্ৰীৰ পৰিমাণো কমাই আনিছে, আৰু আতচবাজী যি ফুটাই আনন্দ কৰাৰ যি পৰিৱেশ সেই পৰিৱেশো লাহে লাহে নিজেই কমাই আনিছে। কিন্তু তাৰ মাজতে যিহেতু পোহৰ উৎসৱ দীপাৱলীলৈ আৰু মাত্ৰ তিনিটা দিন বাকী আছে, কিন্তু এনেধৰণেই কিছু ব্যস্ততা দেখা গৈছে। বৰ্তমান ভালেই যিহেতু, গতিকে সকলোৱে আনন্দ উৎসাহেৰে দীপাৱলী উদযাপন কৰিবৰ বাবে প্ৰস্তুতি চলাইছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।